হেল্ল' এভৰিৱান, আকৌ এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। সেইদিনা পাপাহঁতৰ ঘৰতে অকণমান দেখাবলৈ থাকি গ'ল। এয়া ধান পাপাই কঠীয়া মানে সিঁচিবৰ কাৰণে বাছনি কৰিয়ে থৈছোঁ বাৰু। এতিয়া তিয়াব মানে মাক দেখাবলৈ কৈছে, যিহেতু ৰাণী আৰু মানে সেইকাৰণে দেখাই লৈছোঁ আৰু মই আগৰ পৰাই মাৰ সুধি লয়। তাৰপিছত এইফালে পথাৰখন অকণমান আপোনালোকক দেখালোঁ। এইকেইটা খেলি আছে এইখিনি, আৰু আমাৰ এইফালে একদম ৰজা মহাৰজাৰ নিচিনা ঘোঁৰা নাইতো আজিকালি, হাতী ঘোঁৰা। সেইকাৰণে বাইকখনকে ভাবি লৈছে নেকি তেওঁ পাপাই। অকণমান জমনি কৰিলোঁ। তাৰপিছত মায়ে মোক এইফালে দেখাই আছে, সেইফালে দেখাই আছে। ওপৰত সোণাৰুখিনি মোক ফুলখিনি উঠি গৈ পিনে ফটো মাৰিব কৈছে, ভিডিঅ' কৰিব বেছি। মইনো কেনেকৈ উঠিম বাৰু, আপোনালোকে চাওকচোন। ঘৰটোত দুটা ঘৰ মানে ওপৰ হ'ব, তাকে জমনি কৰি আছে মাৰ লগত মানে। তাৰপিছত এইফালে আকৌ আহিবলৈই হ'ল নহয়। আহোঁতে ৰাস্তাতে ভিডিঅ' নকৰাকৈ থাকিম জানো, ইমান ধুনীয়া লাগিছে নৈখনলৈ। এইখনেই আমাৰ দিহিং নদী দেই ৰাইজসকল। তাৰপিছত এইফালে আমাৰ মনুকনো ইয়াত একদম ছাইডত বহি হাৱা খাই আহিছে। তাৰপিছত আহি ঘৰ পালোহি। ঘৰ পাই পিনে আৰম্ভণি তাৰপিছত পিছদিনাখনহে দেই। তাৰপিছত কি কৰিম আৰু, তাকে অকণমান ভিডিঅ' আপোনাৰ লগত কৰিলোঁ। তাৰপৰা সিদ্ধান্তে বাহিৰে ৰং চং এতিয়া ভিতৰে কোৱা ভাতৰি দিছে মানে লেতেৰি পেতেৰি আছে। নৰসিংহৰ গুটি খুৰাক খুজি আছিলোঁ, খুৰাই ফাইনেলি আনি দিলেহি। এতিয়া ছটিয়াই দিম, ক'ত ছটিয়াম ভগৱান জানে। আপোনালোকে চাবচোন দেই, কেনেকৈ কি কৰিলে এইটো বাচি যায়। মই বহুত ফুলৰ টাবত দিছোঁ, পাছফালে ৰুইছোঁ, মাটিতো ৰুইছোঁ, ক'ৰবাত ৰুইছোঁ, কিন্তু নহৈছে। এতিয়া তাকে ৰুই চাওঁ, মানে এইটো হেঁচি চাম এতিয়া কি হয়। তাৰপিছত এইফালে অকণমান আগফালে গৈ তাকে ভিডিঅ' বনালোঁ। এই ভিডিঅ' বনাই থাকোঁতে খুৰী আহিলে, খুৰীৰ লগত অলপ কথা পাতিলোঁ। তাৰপিছত এইটো এটা আনিলোঁ বস্তু। এইফালে এতিয়া সন্ধিয়া দিবলৈ ওলাইছোঁ তাকে। আৰু এইফালে সন্ধিয়া গোঁসাই ঘৰত তাকে অকণমান সোমাওঁ বোলো। তাৰপিছত গা পা ধুই কাপোৰ কানি পিন্ধি লৈছোঁ। গোঁসাই ঘৰত সোমোৱাৰ লগে লগেহে, সোমোৱাৰ আগতহে মই এনেকৈ ফুট চুট লগাই লওঁ পূৰা দেই। তাৰপিছত তাৰ আগত এনেই থাকিলে মই এইবোৰ ফুট চুট খাৰু চাৰু নিপিন্ধোৱে। তাৰপিছত ফুলখিনি ৰাতিপুৱা দি থৈ গৈছিলোঁ, সেইখিনি মই থৈ দিছোঁ। সেইখিনি কিবা এটা কৰিম মানে। তাৰপিছত অকণমান গীতা ভাগৱত পঢ়িলোঁ। আৰু এইফালে অকণমান আজি লগাই ল'লোঁ আল্টা। এনেই থাকিছিলোঁ যে, অকলে আছোঁ, সেইকাৰণে আমনি লাগিছে। কি কৰিম কি নকৰিমকৈ ভাবিলোঁ, ইয়াকে লগাওঁ আৰু। জেতুকা বুলিবলৈতো নাই, এইখিনিকে লগাইছোঁ। কিন্তু এই আল্টা লগালে কিন্তু নখৰ বেমাৰ ভাল হয় দেই ৰাইজসকল।